নমস্কাৰ বন্ধু বান্ধৱী সকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। 2022 চনত মা দুৰ্গাৰ কিহত আগমন আৰু গমন হ'ব আৰু ইয়াৰ ফলাফল কি হ'ব, এই সকলোবোৰ আজিৰ এই ভিডিঅ'ত ক'ম। বন্ধু বান্ধৱীসকল, শাস্ত্ৰ অনুসৰি প্ৰতি বছৰে মা দুৰ্গা স্বৰ্গৰ পৰা কিবা নহয় কিবাত নামি আহে। ইয়াৰ ফলত মানৱ জীৱনত শুভ আৰু অশুভ প্ৰভাৱ দি যায়। এইবাৰ মহালয়া পৰিছে 25 ছেপ্টেম্বৰ 8 আহিন ৰবিবাৰে, 30 ছেপ্টেম্বৰ 13 আহিন শুক্ৰবাৰে দুৰ্গা পঞ্চমী তিথি, 1 অক্টোবৰ 14 আহিন শনিবাৰে দুৰ্গা ষষ্ঠী, 2 অক্টোবৰ 15 আহিন দেওবাৰে দুৰ্গা সপ্তমী, 3 অক্টোবৰ 16 আহিন সোমবাৰে অষ্টমী তিথি, 4 অক্টোবৰ 17 আহিন মঙলবাৰে নৱমী তিথি, 5 অক্টোবৰ অসমীয়া 18 আহিন বুধবাৰে বিজয়া দশমী। এতিয়া জানো আহক, এইবাৰ মা দুৰ্গা আগমন আৰু গমন কিহত হ'ব, লগতে ইয়াৰ ফলাফল কি হ'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক, এইবাৰ মা দুৰ্গাৰ গমন আৰু আগমনৰ লগতে ইয়াৰ ফলাফল কি হ'ব। এইবাৰ মা দুৰ্গা আহিব গজে অৰ্থাৎ হাতীত, ফলাফল হ'ব শস্য বৃদ্ধি, আৰু গমন হ'ব নৌকাত অৰ্থাৎ নাৱত, ইয়াৰ ফলাফল হৈছে জল বৃদ্ধি। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধমনে লিখিব জয় মা দুৰ্গা। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।